সুবুরিয়া মেঘালয় ভ্রমণক লৈ সন্মুখত ডাঙর প্রত্যাহ্বান। মেঘালয়ের পর্যটন বিভাগে লব পারে ডাঙর সিদ্ধান্ত। মেঘালয়ের ট্যাক্সি সন্থার প্রস্তাবক লৈ গুয়াহাটীত চালকর হাহাকার। সুবুরিয়া মেঘালয়ের মনোমোহা ভ্রমণ কাহিনীত আহিব পারে এক নতুন নিয়ম। সুবুরিয়া মেঘালয় যাবলৈ হঠাতে আহিব পারে এক নতুন নির্দেশনা। প্রথমে মন কর, অল খাসি মেঘালয়া টুরিস্ট ট্যাক্সি এসোসিয়েশনের কেবাটাও দাবি সম্বলিত এই পত্রখনলৈ মেঘালয় সরকারের পর্যটন বিভাগের মন্ত্রীলৈ সম্বোধন করা পত্রখনত স্পষ্ট করা হৈছে, অসমৰ পৰা যোৱা পর্যটকে মেঘালয়ত ঘূৰিবলৈ লব লাগিব লোকেল ট্যাক্সি। শিলং পয়েন্টৰ পৰা আগলৈ যাব নোৱাৰিব বাহিৰৰ পর্যটকৰ বাহন। খাসি ট্যাক্সি সন্থাৰ এই দাবীৰ পিছতে এতিয়া জাঙুৰ খাই উঠিছে গুৱাহাটীৰ সমূহ ট্যাক্সি সন্থা। আমি ইয়াৰ পৰা চেৰাপুঞ্জি, ধৰি লওক চেৰাপুঞ্জি ট্ৰিপ লৈ গলোঁ। চেৰাপুঞ্জিত আমি পেছেঞ্জাৰটো হোটেলত নমাই দিলোঁ, তাৰপৰা তেওঁলোকে চাইট চিন কৰিব, মানে আমাৰ গুৱাহাটীৰ গাড়ীয়ে চাইট চিন কৰিব নোৱাৰে। শ্বিলঙৰ যিকোনো ঠাইত, ধৰি লওক শ্বিলং, যদি শ্বিলঙৰ ট্ৰিপত গৈছোঁ, শ্বিলঙত হোটেলত থৈ দিলোঁ, শ্বিলঙত চাইট চিন তেওঁলোকে কৰিব। আমি এতিয়া সেইটোৱে বিচাৰোঁ যে আমি যাব পৰাকে, ইহঁতৰ কথামতে আমি নচলোঁ। ইহঁতে যদি বন্ধ কৰে আমিও বন্ধ কৰি দিম। আমাৰ কেইটাতো তাতে শ্বিলঙত চব চিনি পায়, সিহঁতে যে অসমত আহে চাইট চিন নাপায়, সিহঁতেতো জাগাই চিনি নাপায়। মেইন কথা এইটোৱে, জ্বালা এইটোৱে সিহঁতৰ। আমি থ্ৰী ষ্টেট পাৰ্মিট বনাই কিনে খালি শ্বিলং মাৰিলে হ'ব? টু ষ্টেটৰ পাৰ্মিটটো আমি এনেই ভৰাই মৰি আছোঁ। চেৰাপুঞ্জি, ডাউকিসহ আন স্থানলৈ যাবলৈ যাত্ৰীয়ে ল'ব লাগিব মেঘালয়ৰ গাড়ী। খাসি টেক্সি সন্থাৰ দাবীৰ বিৰোধিতাৰে গুৱাহাটীত প্ৰতিবাদ। বছৰ বছৰ ধৰি মেঘালয়ৰ মনোমোহা প্ৰাকৃতিক দৃশ্য উপভোগ কৰিবলৈ গুৱাহাটীকে ধৰি বাহিৰৰ পৰা যায় হাজাৰ হাজাৰ পৰ্যটক। পৰ্যটকক লগত লৈ যোৱা এইসমূহ বাণিজ্যিক বাহনৰ বিৰুদ্ধে খাসি টেক্সি সন্থাই লোৱা প্ৰস্তাৱৰ বিৰুদ্ধে এতিয়া চলিছে চৌদিশে প্ৰতিক্ৰিয়া। আমিও সদায় চলি থকা মানুহ, দেখিছে আপোনালোকে ইমান কষ্ট কৰি আছোঁ, যদি তেনেকুৱা যদি পৰিস্থিতি হয় তেতিয়াহ'লে আমিও যাব নোৱাৰিম, তেওঁলোকক আমি আহিব দিব নোৱাৰোঁ, তেতিয়াহ'লে কি হ'ব? দুটা ষ্টেটৰ মাজত কিবা বেয়া এটা সৃষ্টি হ'ব। ইতাক লগিত আমাৰ ডিক্লেয়াৰ হোৱা নাই কি আহিব নালাগে শ্বিলঙত, যদি আমাক শ্বিলঙত যাব বাধা দিয়ে তেতিয়া আমি কিবা ব্যৱস্থা কৰিম তাত। এতিয়া সেই নিজৰ ঘৰত আলোচনাহে কৰিছে, যদি এইটো সমস্যা হ'লেতো মানে বিপত্তিটো আহিব, তেতিয়াহ'লে আমিও চিন্তা কৰি যাওঁ তাৰ লগত কি কৰিব লাগিব। কিন্তু এতিয়া আগে ভুল তেওঁ কৰক, আমি নকৰোঁ। আগে তেওঁ ভুল কৰিব দিয়ক, আমি নকৰোঁ। যদি তেওঁ ভুল কৰে, তেওঁ নিজে বিচাৰ নকৰে, তেতিয়াহ'লে আমাৰ ইউনিয়নে আছে, আমাৰ ইমান গাড়ী চালি আছে, চবে টেক্স ভৰি আছে, লোন ভৰি আছে, আমিওতো গভৰ্ণমেণ্টে লোন দি আছো না। খানাপাৰা আৰু পল্টন বজাৰত একগোট হৈ ক্ষোভিত আজি অসমৰ চালক। অসমৰ মুখ্যমন্ত্ৰী আৰু পৰ্যটন মন্ত্ৰীৰ হস্তক্ষেপ বিচাৰি মেঘালয়ৰ টেক্সি সন্থাৰ প্ৰস্তাৱক লৈ কৰিলে এনেকৈ বিৰোধিতা। সম্প্ৰতি নিষিদ্ধ প্ৰস্তাৱৰ প্ৰতিলিপি আছে মেঘালয় চৰকাৰৰ টেবুলত। মেঘালয়ৰ পৰ্যটন বিভাগৰ পৰা এটা সুদ উত্তৰ বিচাৰিছে এইসকল চালকে, কাৰণ গুৱাহাটীত থাকি তেওঁলোকে দীৰ্ঘদিন ধৰি এই যি বৃহৎ ক্ষেত্ৰখনৰ লগত তেওঁলোক জড়িত হৈ পৰিছে, তেনে সময়তে তেওঁলোকৰ সন্মুখলৈ আহিছে এটা ডাঙৰ প্ৰত্যাহ্বান। আৰু এই প্ৰত্যাহ্বান সৃষ্টি কৰিছে মেঘালয়ৰ এটা টেক্সি এছ'চিয়েশ্যনে। তেওঁলোকক কোৱা হৈছে যে আপোনালোকে শ্বিলঙলৈ আহক, চাইট চিন আমি ভিউ কৰাম। আৰু এনে সমস্যাৰ মাজত কি উত্তৰ আহিব সেই সময়ত স্পষ্ট হ'ব। সঁচাকৈ চুবুৰীয়া মেঘালয় চৰকাৰে ল'ব নেকি এই হঠকাৰী সিদ্ধান্ত? উল্লেখযোগ্য যে প্ৰায় 3500তকৈ অধিক টুৰিষ্ট কঢ়িওৱা বাহনৰ প্ৰায় 2400 গাড়ীয়ে হৈছে অসমকে ধৰি অন্য ৰাজ্যৰ। এনে বিতৰ্কৰ মাজত মেঘালয়ৰ পৰ্যটন মন্ত্ৰী পাল লাইংডৈ এইখন পত্ৰক লৈ কিদৰে গুৰুত্ব আৰোপ কৰে সেয়া সময়ত হ'ব লক্ষণীয়। ভিডিঅ' জাৰ্ণেলিষ্ট প্ৰভাত সিঙৰ সহযোগত গুৱাহাটীৰ পৰা দীপাংকৰ দাস, নিউজ 18 অসম নৰ্থ ইষ্ট।